Hi my loves, you are watching Ayushman Bhava. I am Gitanjali. Aji ei video to discuss korim irregular period naiba onyomit mahekiya kele hoy aru yar ki ki home remedies ase. Irregular naiba delayed menses hok apunaloke ketiao ignore koribo nalage karon etu eta sign hoy poor period health or mane apunalokor jitu period or health ase heya poor hoy apunalokor period or jitu health hetu jodi disturb hoy tetihale in future বহুত বেছি কমপ্লিকেশ্যনৰ সন্মুখীন হ'ব পাৰে, লাইক কনচিভ কৰাত দিগদাৰ হ'ব পাৰে, মানে প্ৰেগনেঞ্চিৰ সময়ত আপোনালোকে বহুত কষ্ট পাব, মিছ কেৰেজ হোৱাৰ চান্স থাকে, নাইবা পি চি অ' ডি আৰু পি চি অ' এছ যাক আমি কওঁ পলিচিষ্টিক অভেৰিয়ান ডিজিজ, সেয়া হোৱাৰ চান্স থাকিব, নাইবা ইনফাৰ্টিলিটি, মানে একদমে আপোনালোকে বাচ্চা জন্ম দিব নোৱাৰিব। সেইকাৰণে যদি আপোনালোকে ডিলেড পিৰিয়ডৰ প্ৰব্লেম ফেচ কৰি আছে, ইৰেগুলাৰ পিৰিয়ড হয়, তেতিয়াহ'লে ডক্টৰ এজনৰ পৰামৰ্শ ল'ব, এজন গাইনকলজিষ্টক দেখুওৱাটো খুবেই জৰুৰী হয়। আহক আমি আগতে জানি লওঁ এই অনিয়মিত মাহেকীয়া কেলেইনো হয়। প্ৰথম কাৰণটো হ'ল ষ্ট্ৰেছ। ষ্ট্ৰেছটো এটা মেজৰ কাৰণ হয় ইৰেগুলাৰ পিৰিয়ডৰ। যেতিয়া আপোনালোকে ষ্ট্ৰেছ লয় তেতিয়া আমাৰ দেহত হৰ্মনেল ইমবেলেঞ্চ ট্ৰিগাৰ হয় আৰু আপোনালোকে পিৰিয়ড মিছ কৰিব পাৰে। সেইকাৰণে ষ্ট্ৰেছ মেনেজমেণ্ট খুবেই ইম্পৰ্টেণ্ট হয়। আপোনালোকে নিজৰ ফেভৰেট এক্টিভিটি কৰক, ৱৰ্কআউট কৰক, দেন মেডিটেশ্যন কৰক, যি কৰি আপোনালোকৰ ভাল লাগে সেয়া কৰক আৰু যিটো ষ্ট্ৰেছৰ লেভেল আছে সেয়া কমাই ৰাখক। ছেকেণ্ড কাৰণটো হ'ল ইনক্ৰিজ অৰ ডিক্ৰিজ ইন ৱেইট। যদি আপোনালোকে অতি কম সময়ৰ ভিতৰতে ৱেইট গেইন কৰিছে নাইবা ৱেইট লুজ কৰিছে, সেয়া আপোনালোকৰ বডিৰ যিটো হৰ্মনেল ইমবেলেঞ্চ আছে সেইটো ট্ৰিগাৰ কৰিব আৰু তেতিয়া আপোনালোকে পিৰিয়ড মিছ কৰিব পাৰে। যিটো থাৰ্ড কজ সেয়া হ'ল পি চি অ' ডি নাইবা পি চি অ' এছ, মানে পলিচিষ্টিক অভেৰিয়ান ডিজিজ নাইবা পলিচিষ্টিক অভেৰিয়ান চিনড্ৰম। যদি আপোনালোকৰ শৰীৰত এই সমস্যাটোৱে দেখা দিছে তেতিয়াও আপোনালোকৰ মেনছেছ মিছ হ'ব পাৰে, মানে যিটো পিৰিয়ড আছে সেইটো ইৰেগুলাৰ হোৱাৰ চান্সটো থাকে। যিটো ফ'ৰ্থ কজ সেয়া হ'ল হাইপাৰ থাইৰয়ডিজম। যিসকল মহিলাৰ হাইপাৰ থাইৰয়ড হৈছে তেখেতসকল সাধাৰণতে অবেজ হয়, মানে খুব বেছি শকত হয় আৰু সেইকাৰণে তেখেতসকলৰ বডিত হৰ্মনেল ইমবেলেঞ্চ হয় আৰু সেইটোৱে যিটো পিৰিয়ডৰ হেল্থ আছে তাত এফেক্ট কৰে। আৰু ফিফথ পইণ্টটো হ'ল বাৰ্থ কণ্ট্ৰল পিলছ। যদি আপোনালোকে বাৰ্থ কণ্ট্ৰল পিল খায় তেতিয়াও আপোনালোকৰ পিৰিয়ড হেল্থ এফেক্ট হ'ব আৰু তাৰ কাৰণে আপোনালোকে ইৰেগুলাৰিটি এণ্ড ডিলেড পিৰিয়ডৰ সমস্যাৰ সন্মুখীন হ'ব। আৰু এতিয়া মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম পাঁচটা খুব ইজি এণ্ড ইফেক্টিভ হোম ৰেমেডিজ। যদি এই হোম ৰেমেডিকেইটা আপোনালোকে ঘৰত ট্ৰাই কৰে অনিয়মিত মাহেকীয়াৰ যিটো সমস্যা তাৰ পৰা আপোনালোকে সকাহ পাব। নম্বৰ ওৱান যিটো হোম ৰেমেডি সেয়া হ'ল চিনামন পাউডাৰ, যাক আমি অসমীয়াত কওঁ ডালচেনি। চিনামন পাউডাৰ মানে হ'ল ডালচেনি পাউডাৰ। যদি আপোনালোকে ডালচেনি পাউডাৰ খায় তেতিয়াহ'লে সেয়া আপোনালোকৰ বডিত হিট প্ৰডিউচ কৰিব আৰু যিটো আপোনালোকৰ মাহেকীয়া আছে সেয়া সময়ত হ'ব, ৰেগুলাৰলি হোৱা ষ্টাৰ্ট কৰিব। আৰু বহুতৰে কি হয় মেন্সৰ সময়ত মেন্সট্ৰুৱেল ক্ৰেম্প হয়, মানে বহুত বেছি বিষ হয় পেটৰ। যদি আপোনালোকে চিনামন পাউডাৰ খায় তেতিয়া সেই যিটো ক্ৰেম্প সেয়াও কমাই ৰখাত সহায় কৰিব। আৰু এই ডালচেনি পাউডাৰ আপোনালোকে কেনেকৈ ইউজ কৰিব, এটা কাপত ডালচেনি পাউডাৰ লৈ ল'ব, তাত মিহলাই ল'ব বইলিং ৱাটাৰ, মানে খুব বেছি গৰম পানী মিহলাই ল'ব আৰু চামুচ এখনেৰে সেই গোটেই বস্তুখিনি মিহলাই 10 মিনিটমান সেনেকৈ ৰাখিব। যদি আপোনালোকে মিঠা ভাল পায় তেতিয়াহ'লে 1 স্পুন হানি এড কৰিব পাৰে আৰু সেয়া আপোনালোকে ডেইলি খাওক, ৱান্স ইন আ ডে, মানে এদিনত একাপ ডালচেনি পাউডাৰ পানীৰ লগত মিহলাই আপোনালোকে যদি খায় যিটো অনিয়মিত মাহেকীয়াৰ সমস্যা আছে তাৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব। ছেকেণ্ড যিটো হোম ৰেমেডি সেয়া হ'ল পকা অমিতা। পকা অমিতাত থাকে আইৰণ, কেলছিয়াম, কেৰাটিন, ভিটামিন এ এণ্ড ভিটামিন চি। যদি আপোনালোকে পকা অমিতা খায় তেতিয়াহ'লে মেনষ্ট্ৰুৱেল ক্ৰেম্প একদমেই নাইকিয়া হৈ যাব আৰু তাৰ কাৰণে আপোনালোকে কি কৰিব, পিৰিয়ড হোৱাৰ 3 নাইবা 4 দিন আগৰ পৰা পকা অমিতা খোৱা ষ্টাৰ্ট কৰক। আৰু কেনেকৈ খাব, অমিতা ল'ব, পকা অমিতা সেয়া আপোনালোকে সৰু সৰু পিছত কাটি ল'ব, এটা বাটিত লৈ ল'ব আৰু তাত মিহলাই ল'ব দৈ নাইবা য়োগাৰ্ট। একচুৱেলি য়োগাৰ্ট আৰু দৈ বহুত বেলেগ বস্তু দেই, দুটাৰ মাজত খুব বহুত পাৰ্থক্য আছে, তাৰ ওপৰত মই ভিডিঅ' পিছত বনাম। কিন্তু যদি য়োগাৰ্ট নাই তেতিয়াহ'লে আপোনালোকে দৈও মিহলাই ল'ব পাৰে। চ' সেই বাটিত যি আমি পিচ পিচকৈ কাটিছোঁ, মানে ফ্ৰুট চেলাডৰ নিচিনা সেই পিচকেইটাৰ ওপৰত আপোনালোকে দৈ মিহলাই সেয়া ব্ৰেকফাষ্টত খাওক নাইবা ইভিনিং স্নেকত খাব পাৰে। থাৰ্ড হোম ৰেমেডিটো হ'ল হালধি গুড়ি। অনিয়মিত মাহেকীয়া নাইবা বডিৰ হৰ্মনেল যিটো বেলেঞ্চ সেইটোক মেইনটেইন ৰখা
এই গোটেইবোৰ কাম হালধিয়ে খুব ধুনীয়াকৈ কৰে আৰু লগতে মাহেকীয়াৰ পেটৰ বিষ যিটো খুব কষ্টদায়ক হয় তাৰ পৰা আপোনালোকে ৰিলিফ পাব যদিহে হালধি খায়। তাৰ কাৰণে কি কৰিব সেয়া মই কওঁ, আপোনালোকে ল'ব লাগিব এটা কাপ, কাপত ল'ব লাগিব আধা স্পুন হালধি গুড়ি, তাত আপোনালোকে মিহলাই ল'ব এটা সৰু পিচ জেগেৰী মানে গুড়ৰ এটা সৰু পিচ, ওৱান স্পুন হানি আৰু গৰম গাখীৰ, সেই গোটেইকেইটা বস্তু মিহলাই ডেইলি আপোনালোকে ওৱান কাপ খোৱা কৰক। ফৰ্থ হোম ৰেমেডিটো হ'ল ফেনেল ছিড, যাক আমি চফ বুলি কওঁ। চফে কেৱল যিটো অনিয়মিত মাহেকীয়াৰ সমস্যা সেয়াই নহয়, আপোনালোকৰ মেনষ্ট্ৰুৱেল যিটো ফ্ল' আছে সেয়াও ইম্প্ৰুভ কৰিব। চফ আপোনালোকে কেনেকৈ খাব, এটা গিলাচত টু স্পুনছ চফ ল'ব, তাত পানী মিহলাই অ'ভাৰনাইট মানে গোটেই ৰাতি আপোনালোকে পানীত সেই চফখিনি তিয়াই থ'ব লাগিব আৰু নেক্সট মৰ্ণিঙত আপোনালোকে সেই পানীখিনি খাব লাগিব। এয়া আপোনালোকে ডেইলি কৰিব পাৰে। আৰু ফিফথ এণ্ড লাষ্ট যিটো হোম ৰেমেডি সেয়া হ'ল পাৰ্চলি জুচ। পাৰ্চলিক অসমীয়াত জনি শাক বুলি কয়, দেখিবলৈ ধনিয়াৰ নিচিনা কিন্তু ধনিয়া নহয়। পাৰ্চলি জুচ যদি আপোনালোকে ডেইলি খায় আপোনালোকৰ যিটো মেনষ্ট্ৰুৱেল চাইকেল আছে সেইটো ৰেগুলেট হ'ব আৰু লগতে আপোনালোকে পাব এটা হেলডি মেনষ্ট্ৰুৱেল চাইকেল। এই পাৰ্চলি জুচ কেনেকৈ খাব, এই জনি শাকৰ জুচ আপোনালোকে কেনেকৈ খাব, যদি জুচাৰ আছে তেতিয়াহ'লে জুচটো আৰামছে বনি যাব আৰু যদি জুচাৰ নাই তেতিয়াহ'লে মিক্সাৰ গ্ৰাইণ্ডাৰত পাতকেইটা গ্ৰাইণ্ড কৰি তাৰ যিটো ৰস সেয়া চেকনিৰে চেকি ল'ব আৰু তাত আপোনালোকে মিহলাই ল'ব ওৱান স্পুন হানি, সেয়া আপোনালোকে ডেইলি মৰ্ণিং খাওক। আজি মই আপোনালোকৰ লগত পাঁচটা হোম ৰেমেডিজ শ্বেয়াৰ কৰিলোঁ, যিকেইটা আপোনালোকৰ কাৰণে কমফৰ্টেবল হয়, ইজিলি এভেইলেবল হয় সেইকেইটা ট্ৰাই কৰি চাওকচোন। এই গোটেইকেইটা বস্তু নেচাৰেল হয় চ' ট্ৰাই কৰাত কোনো প্ৰব্লেম নাই, আপোনালোকে ঘৰত ট্ৰাই কৰি চাব পাৰে। যদি এটা হোম ৰেমেডিয়ে আপোনালোকৰ ইমান ডাঙৰ প্ৰব্লেম এটা ছল্ভ কৰাত হেল্প কৰে আৰু কিবা এটা সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ আৰু নিজৰ হেল্থৰ কাৰণে এইখিনিতো কৰিবই লাগিব, চ' এয়া আপোনালোকে ঘৰত ট্ৰাই কৰি চাওক এণ্ড আই এম শ্বৰ ইয়াৰ ৰিজাল্ট আপোনালোকে পাব। আপোনালোকে মই মেনশ্যন কৰা এই হোম ৰেমেডিকেইটা ঘৰত ট্ৰাই কৰি চাওক, নিশ্চয় সুফল পাব। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহিয়ে থাকোঁ আৰু মোৰ ভিডিঅ'বোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰিব। বেল আইকনটো ক্লিক কৰিলে আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সময়ত পাই থাকিব। তেন্তে আজিলৈ আহিছোঁ, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। আপোনালোকলৈ সুস্বাস্থ্য, শান্তি আৰু সমৃদ্ধি। ষ্টে হেপী এণ্ড ষ্টে হেলডি। লাভ ইউ অল।